everyone, namaskar, welcome back to my channel. Friends, here agor video tu apankata dekhisile mo kitchen garden nemi jupar pa mo nemu singisilo aru nemu jehetu singilu e to bhabilu ya par asar banai pelo asal to mae mane hahuma asile mae kole je nemu khini pa asar banai di tumaloke khai bhal paba aru mae kenedor asar banale heitu dekhabole asalte aji video tu mo apankor sile loi hilu aru ahosan baro sao kenedor mae ei nemu asar bit banale নেমুকিটা ধুই ধুনিয়াকে পানীখিনি হুকুয়াই মায়ে নেমুকিটা সাইফাল সাইফাল কৈ প্ৰথমতে কাটি লৈছে তাৰ পিছত এটা বাটিত এয়া মায়ে লৈছে ডাঙৰ চামুচৰে এচামুচ হন্ধা নিমখ আৰু লগতে দিছে আমাৰ ইনি প্লেইন নিমখ আৰু লগতে দিছে এয়া কলা নিমখ আৰু লগতে দিছে ইয়াতে গৰম মছলা পাউডাৰ গৰম মছলা ঘৰতে গুৰি কৰি ৰখা ইয়া গৰম মছলা দিছে নিমখ তিনিওবিধ নিমখ ইয়াতে সমান সমান পৰিমাণৰ আছে মই আসলে ভিডিওটো কৰতে মানে ভাল নহল ভালদৰে নিমখৰ পৰিমাণটো দেখুৱা নহল আৰু ইয়া নিমখ তিনিওবিধ নিমখ আৰু গৰম মছলা ধুনিয়াকে বাটিটোত গুটেখিনি মিলাই লৈছে আৰু মিলাই ইয়া টুকুৰা কৰি ৰখা নেমুখিনি লগাই লগাই ইয়াত বটলত ভৰাই গৈ আছে নেমুখিনি ইয়া মোৰ বটলত ভৰাই হৈ গ'ল আৰু এয়া তিনি চাৰিদিনমানৰ কাৰণে কণ্টিনিউ ৰ'দত দিব লাগিব তেতিয়াহে ইয়াৰ আচাৰৰ ৰংটো সলনি হ'ব আৰু নেমুখিনিও কোমলি যাব ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো কেনে পালে জনাবলৈ নাপাহৰিব দেই